kamar belas kau lah lihat pasien di aku kok ya jam bebas bebas ada di farm selu tapi kini bodohnya aku di sini. Jadi itu bebas kalau kami oke. কি খবর আপোনালোকৰ ভালনে আজি এই দুদিন ইমান বেছি গৰম পৰিলে আজি অকমান ঠাণ্ডা বুলি ক'ব পাৰি আৰু মই তাৰ বাবে দৈ থৈছিলোঁ দৈ লগত ইয়াৰ জলপান খালোঁ দৈটো কেনেকৈ থলোঁ সেইটো আপোনালোকে দৈটো খাবলৈ মন গ'লে ইয়াত পোৱাই নগ'ল কালি বিচাৰিছিলোঁ কিন্তু সেইবাবে ভাবিছোঁ কালি মই কেনেকৈ দৈটো থলোঁ সেইটো আপোনালোকে ভিডিঅ'টো চাই ল'ব আৰু আপোনালোকেও পাৰিলে থ'ব খুব সোনকালে হৈ যায় দৈটো আৰু আমিতো এনেও কেঁচা গাখীৰে থওঁ ঘৰত কিন্তু এবাৰ ফাৰ্ষ্ট টাইম মই তেনেকৈ থৈছোঁ তো ভাল লাগিলে আৰু আজি ব্লগটো চাই যাওক কি হয় অকণমান ঠাণ্ডা হোৱাৰ কাৰণে মই ভাবিলোঁ ব্লগটো আজি ষ্টাৰ্টে কৰি দিওঁ ঠাণ্ডা মানে অকণমান দেৰি বেছিও নহয় কৃষ্ণা আহিছে তাই আজি টেষ্ট আছিলে আৰু সেয়াও দিলে তাক অকণমান দেখাব আপোনালোকক কেনেকুৱা কৰিছে তাই ক'ব আপোনালোকে তো ভিডিওটো শেষলৈকে চাই থাকিব আৰু যদি মোৰ চেনেলত আজি কোনোবা নতুন আহিছে তেতিয়াহ'লে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু লাইক কমেণ্ট কৰি দিব আপোনালোকে তেতিয়া মই গম পাম আৰু আহক আজি ভিডিঅ'টো শেষলৈকে চাই যাওঁ কি হয় এতিয়া মই জলপান দিয়াৰ পাছত বাকী কামখিনি কৰিলোঁ ঘৰৰ যি যি আছে আৰু ঘৰৰ আমাৰতো মহিলাসকলৰ বহুত কাম নহয়নে বাৰু কাপোৰ চুটিছিলে সেয়াও ৰ'দত দিবলৈ ৰাখি থৈছোঁ আৰু বাকী কামখিনি কৰাৰ পাছত মই ঘৰ চাফা কৰি মেলি এতিয়া কৃষ্ণা টেষ্টো হ'ল সেয়াও দিলোঁ ভিডিঅ' আৰু তাৰপিছত এতিয়া কি কৰিছোঁ তাইৰ কাৰণে ভাত অকণ কাটিব খুজিছোঁ আৰু মোৰ কাৰণে হৈছে আজি পইতা ভাত কোনোবাই খায়নে বাৰু পইতা ভাত কবচে মোক কিয়নো মই ভাল পাওঁ তেওঁলোকৰ বস্তুবিলাক কেতিয়াবা কেতিয়াবা আৰু তাৰ বাবে ডিম আৰু আলু বইল কৰি ৰাখিছোঁ সেয়াও পিটিকা কৰিম তাৰপিছত খাম সেয়াও নেদেখাওঁ আপোনালোকেতো গম পায় কেনেকুৱা হয় বস্তুবিলাক তো সেইফালে আজি ব্লগটো চাই যাব ঘূৰি ফুৰিছে দেখিছেনে তাই ঘূৰি ফুৰিছে আৰু তাই গোটেই ঘাপচি হৈ গৈছে তাত মই এতিয়া পাউডাৰ অলপ লগাই দিছোঁ তাইক ইমান গৰম পৰাৰ কাৰণে দুদিনতে গোটেই ঘামুচছে তাই গাটো খুব নাকৰ ওচৰত উঠিছে আৰু শেষত এডোখৰত উঠিছে সেইবাবে পাউডাৰ অলপ লগাই দিছোঁ এনেই খজাই থাকিব সৰু ছোৱালীক অশান্তি লাগে ন ঘামুচি হ'লেও আমাৰো একেই গোটেই অশান্তি লাগে ভিডিঅ'টো সেইফালৈকে চাই থাকিব বোলো আজি ষ্টাৰ্ট কৰোঁ কামবিলাক বাহিৰত অকণমান লৈছোঁ মই আধা লিটাৰ গাখীৰ গাখীৰখিনি মই ভালদৰে উতলাই লৈছোঁ আৰু আজি মই প্ৰথম এনেদৰে দৈ বনাইছোঁ কেনেকুৱা হয় আপোনালোকে চাই যাওক আৰু এয়া লৈছোঁ মই এক চামুচ দৈ যিহেতু টেঙা দৈ বনাম কাৰণে টেঙা দৈ লৈছোঁ এক চামুচ আৰু যদি এই দৈখিনি আজি ভাল হয় কাইলৈ মই আকৌ এবাৰ চেষ্টা কৰি চাম চাগে মিঠাই দৈ বনাবলৈ আৰু গাখীৰখিনি যেতিয়া ভালদৰে উতলাব মই পূৰা চিমত দি থৈছিলোঁ আৰু ভালদৰে উতলিবলৈ দিলোঁ গাখীৰখিনি যাতে গাখীৰ যিহেতু ডাঠ নহয় ইমান সেইবাবে মই ভাবিলোঁ ভালদৰে উতলাই লওঁ দেখিছেনে এতিয়া মই এইখিনি ৰাখি দিম ঠাণ্ডা হ'বলৈ একেবাৰে ঠাণ্ডা হৈ যাবও নালাগিব অকণমান কুহুমীয়া টাইপৰ হৈ থাকিব লাগিব আৰু এয়া দেখিছেনে এই গাখীৰখিনিতে মই এতিয়া ঠাণ্ডা হৈ গ'ল মোৰ গাখীৰখিনি যিহেতু মই দৈ এচামুচ থৈ দিছোঁ তাত মই গাখীৰখিনি দি দিম আৰু আপোনালোকে পাছতো দৈখিনি দিব পাৰে মই যিহেতু বাতিটোতে ৰাখিছিলোঁ কাৰণে তাতে দি দিলোঁ এটা চিচাৰ বাতি লৈছোঁ আৰু এখন চামুচৰ সহায়ত আপোনালোকে অলপ ঘুটি দিব মোৰ সেইটো কৰিবলৈ দেখাবলৈ থাকি গ'ল আৰু এখন প্লেটে মই ঢাকি ৰাখিলোঁ আৰু পাছদিনাখনি মই উলিয়াই চাইছোঁ ৰাতিপুৱাই চাওকচোন কিমান ধুনীয়া দৈ হৈ আছে এনেধৰণে বনাই খাবচোন এতিয়া গৰম দিনত যিহেতু আমাৰ দৈ খোৱাটো বহুতেই ভাল সেইবাবে আপোনালোকে এনেকৈ বনাই খাব সদায়তো আমি দৈ কিনিবলৈ নাপাওঁ হয়নে নহয় সেইবাবে মই ঘৰতে এনেদৰে বনাবলৈ চেষ্টা কৰিছোঁ চাওক কেনেকুৱা হৈছে ক'ব আপোনালোকে গৰম হৈছে কি কৰিছা অ'কে ভাই বলো কৃষ্ণেশ্বর মহারাজ কি যাই চো
Favorite cartoon Thokotali hane Thokotali kiye gulo lage tar botta taisa kotha kole hai hulu at khoa pasot eta uthe hisu uthe mo to en ka bikase ro ti manu lai se sab roti kotha hoye gelo u gorom ar ekhe sagot khabo hisu sag kham hobob na hoy mane kom dise ya sagot kham Nemu pani, pizza pani nilu, pizza pani ami khuwa bondho hoye goi thoisu bohut din, nemu pani, lai, nemu hei sokot bonai lom. Mami kadang, mami. Nemu sorbot ready, itu sorbot the best. Kita bosut ke, mau kita sorbot bilas nemu. Hai dong, di lobby mister.